Un po' nelle sì, fonda. কেনেকুয়া অনুভব? ভাল লাগিছে, নলবাৰীৰ পৰা আহিছো। হয়, নৰ্থ ইষ্ট, নৰ্থ ইষ্ট। ইয়াৰ ইণ্টাৰেষ্ট আছে, ইয়াৰ লগত আহিলোঁ, অলপ চাওঁ কেনেকা মাহলটো। ফুল ছাপোৰ্ট কৰি আছোঁ নৰ্থ ইষ্ট, আমি নৰ্থ ইষ্টৰ ছাপোৰ্টাৰ। ভাল লাগিব এতিয়া চাই কিনে। মোক কেৰালা চে আওঁ, ইটছ ভেৰি এণ্টাৰটেইনিং এণ্ড দেৰ ইজ এ ফান, দিছ মেচ উইল বি এ ফান এণ্ড লট অফ কেৰালা ফেন্স ইজ হিয়াৰ এণ্ড উই হেভ এ ছেপাৰেট মঞ্জাপাড়া ফেন ষ্টেণ্ড ইজ হিয়াৰ, চ' উই হেভ গুড টীম, চ' অল দ্য বেষ্ট ফৰ দ্য বোথ টীমছ, চ' হোপ আৱাৰ টীম উইল উইন। উই চ' সাম মেচেছ বিফৰ অলছো, চ' দিছ ইজ নট দ্য ফাৰ্ষ্ট টাইম উই আৰ কমিং এভৰি ইয়াৰ টু চি দ্য মেচেছ। গুৱাহাটী কা মহল কেছা লাগ ৰহা হে? ইটছ ফাইন, চি লট অফ ফেন্স ৱেইটিং ফৰ দ্য টিকেট আউট চাইড এণ্ড লট অফ ফেন্স আৰ হিয়াৰ, চ' ইট উইল বি এ ফান, ইট উইল বি ফান। উজাইৰ পৰা আহিছোঁ, উজাই ডিষ্ট্ৰিক্টৰ পৰা খেল চাবলৈ আহিছোঁ, নৰ্থ ইষ্টৰ ফ্ৰেণ্ড হয়, নৰ্থ ইষ্ট টীম খেল চাবলৈ আহিছোঁ আমি। হ্যাঁ, বুঝি আজি ভাবিছোঁ নৰ্থ ইষ্ট জিকিব, কাৰণ আমাৰ টীম হয় নৰ্থ ইষ্ট। হ্যাঁ, আমাৰ টীম আজি ঘৰুৱা গ্ৰাউণ্ডত আজি প্ৰথমখন খেলা নৰ্থ ইষ্ট। হ্যাঁ, প্ৰথমখন খেলা নৰ্থ ইষ্ট জিকিব লাগে, বহুত ভিতৰৰ পৰা। হ্যাঁ, বহুত ভিতৰৰ পৰা বুজাই লাগে। ভাল অনুভৱ হৈ আছে, ডুৰেণ্ড কাপ জিকিছে ৰিচেণ্টলি, তো সেইকাৰণে আমাৰ ভাল লাগি আছে। এইকাৰণে ফাৰ্ষ্ট টাইম ইয়াতে ফাৰ্ষ্ট মেচ আছে, আজি চাব লাগে আৰু জিকিব লাগে, সেইটোৱে এক্সপেক্টিং। নৰ্থ ইষ্টে জিকিব আৰু কি ক'ম, নৰ্থ ইষ্টে কেই গ'ল দিব আজি? হ'ব, দুই তিনিটামান দিবই চাগে। আজাৰে, আলাউদ্দিন আজাৰে। আগৰ দৰে কিয় নাথাকিব, নাথাকিলে আৰু আমি আহিলোঁ হয়নে? উৎসাহ এতিয়া নতুনকৈ আৰু আহিব আহিব, আৰু নেক্সট 1-2 years, 5 years চাই থাকক, ফুল হৈ যাব ষ্টেডিয়াম। হয়, আপুনি কি
हम लोग शिलोंग से हैं। कैसा लग रहा खेल देखने के लिए आए गुवाहाटी? अच्छा है, नॉर्थ ईस्ट सपोर्ट करना है। कैसा एक्सपेक्टेशन है आज केरला ब्लास्टर्स भी है? हम लोग तो नॉर्थ ईस्ट सपोर्ट, तो नॉर्थ ईस्ट जीतेगा ना। इस चांस है नॉर्थ ईस्ट गुवाहाटी में नहीं, जो गेम है इधर कितना बार आया, इधर आया है कोई मिस नहीं, जो नॉर्थ ईस्ट खेलेगा ना हम लोग सब आया है। नॉर्थ ईस्ट यूनाइटेड एफसी का फेवरेट प्लेयर कौन है? हम लोग तो लोग कौन, हम लोग तो सपोर्ट तो रमदीन तारांग है, अपना आदमी है उधर, सपोर्ट इसका लिए सब है, सपोर्ट है। लेकिन अभी केरला बस्ता भी थू भी टीम स्ट्रांग है, लेकिन हम लोग नॉर्थ ईस्ट के लिए सपोर्ट आज करते हैं। कौन जीतेगा आज? आज मुझे हम लोग तो नॉर्थ ईस्ट सपोर्ट, तो नॉर्थ ईस्ट जीतेगा क्या? ड्रोन कप तो लोग अच्छा खेला नॉर्थ ईस्ट से, चैंपियन होगा ना चैंपियन।